हेलो स्टूडेंट लास्ट भिडिओ आम अनुकूलनी 3.2 शेष करिसिलो गोटे अंकबिलाक शेष करिसो सो आज आम आरम्भ करिम रैखिक समीकरण समाधान करार बीजीय पद्धति माने रैखिक समीकरणबिलाक केनेকৈ आमी समाधान करि x आरो y भ्যালু ওলাব পাৰি x आरो y मानबिलाक ওলাব পাৰিম সেইবিলাক পদ্ধতি আজি আমি শিকিম ফাৰ্স্টত তোমালোকৰ পদ্ধতিৰ ভিতৰত যেটা তোমাৰ তিনিটা পদ্ধতি আছে আসলে আমি চাৰিটা পদ্ধতি বুলি ক'ব পাৰো মানে লেখৰ সহায়ত এটা আমি সমাধানবিলাক ওলাব পাৰো x আৰু y মানবিলাক লেখৰ সহায়তে ওলাব পাৰো আৰু এটা হল প্ৰতিস্থাপন পদ্ধতি অপনয়ন পদ্ধতি আৰু বৰ্গকৰণ পদ্ধতি সো মোট চাৰিটা পদ্ধতি আমি x আৰু y মানবিলাক ওলাব পাৰিম সো ফাৰ্স্টত আমাৰ প্ৰতিস্থাপন মানে লেখৰটো তো ওলালো এটা আমাৰ প্ৰতিস্থাপন পদ্ধতিত আমি সমাধান কৰিম দুটা ৰৈখিক সমীকৰণ প্ৰতিস্থাপন মানে কি এটা মান তোমাৰ ওলাই কেনে হেতু মান আকৌ পিছত তোমালোকৰ তাতে যাই কেনে বহাই দিব লাগে तर এটা মান তোমালোকৰ মানে কি সমীকৰণ দুটা সমীকৰণ থাকিব দুটা সমীকৰণৰ পৰা যিকোনো এটা x বা y মানবিলাক ওলাই মানে যিকোনো এটা অজ্ঞাত ৰাখি এটা মান ওলালা হেতু মান পিছৰ সমীকৰণটো তোমালোকে পুট কৰিবা মানে বহাই দিবা যেনেকুৱা ধৰা a যদি তোমাৰ কি থাকে b + c এনেকুৱা ধৰা আছে তেনেহলে আৰু এটা তোমাৰ সমীকৰণ দিয়া আছে ধৰা x + ba plus c এনেকুৱা ধৰা এটা সমীকৰণ দিয়া আছে তেনেহলে সোৱা এই এৰ ঠাইত আমি এৰ মানবিলাক বহাব পাৰিম a ইকুৱেল কি পাইছো b + c পাইছো সো ইয়াত আমি a2 ইকুৱেল কেনেকৈ লিখিব পাৰিম x + b b2 এর লগত ইনটু আছে সো এর মান আমি ইমানখিনি পাইছো b + c b + c এনেকৈ আমি লিখিব পাৰিম ইকুৱেল 0 এটোৰ মান যিমান বুজাইব এটোৰ মান একই বুজাইব তাৰ কাৰণ আমাৰ এর মান যেহেতু দিয়া আছে a ইকুৱেল কিমান পাইছিলো b + c আমি পাইছিলো সেই কাৰণে এর ঠাইত আমি ইমানখিনি বহাই দিম এটো তোমাৰ প্ৰতিস্থাপন বুলি কোৱা হয় যেনেকুৱা তোমাৰ প্ৰতিস্থাপন অংকবিলাক কেনেকৈ কৰিব লাগিব ধৰা 2x + y = 5 আছে এবাৰ আমি y মান ওলাব পাৰিম y মান ওলালে তোমাৰ 5 - 2 পাই যাম ধৰা আৰু এটা সমীকৰণ আছে যে x + 3y = 0 এনেকুৱা ধৰা আছে আৰু এটা সমীকৰণ সো ইয়াত চোৱা আমাৰ y মান কি পাইছিলো 5 - 2 পাইছিলো আৰু 2x পাইছিলো তেনেহলে y ঠাইত আমি y মানখিনি গোটেইখিনি বহাই দিম সো x + 3 to y to 3 লগত ইনটু আছে সো এই গোটেই মানখিনি ইনটু হ'ব মানে ব্ৰেকেট মানে ইনটুই বুজায় 5 - 2x এটো হৈ গল y মান হৈ গল = 0 এতে তোমালোকে চাব পাৰা ইয়াতে দুইটা আমি x মান পাই যাম সো x প্লাস এইখিনি গোটেইখিনি লগত তুমি ইনটু কৰা তো 3 টো আগত 5 ৰ লগত ইনটু হ'ব তেনে হ'ব 15 এটা আছে প্লাস আছে ইয়াতে প্লাস আছে আকৌ 3 টো মাইনাস 2x ৰ লগত মানে পূৰণ কৰিলে হ'ব -6x = 0 তেনেহলে সোয়া ইয়াতে x আছে ইয়াতে -6x আছে তেনেহলে হ'ব এটো তোমাৰ x ৰ খিনি কৰিলে তোমাৰ হ'ব -5x হ'ব +15 = 0 এটো সোয়া এটো যদি 5x লিখো 5x আৰু 15 টো মানে কি 5x তুমি হিপনে ধৰা আৰু 15 তুমি ইপনে রাখা এনেকুৱা হ'ব এটো তোমাক বুজাই দি আছো এটো ইয়াৰ পৰা বুজাই দি আছো ৰবা মানে এটো ইয়াৰ পৰা এটো কেনেকৈ লিখিলো মানে 5x টো তোমাৰ প্লাস কেনেকৈ হৈ গল তো এটো কি আছে 5x + 15 টো আছে সো এটো ইয়াৰ পৰা তুমি কি 15 টো ইপিনে রাখা তো এটো 5x টো মানে এটা লাইন তোমাক শর্ট কৰি দিছো 5x টো ইপিনে হ'ব 5x টো সমান্তৰাল ইপিনে ললে কি প্লাসত হৈ যাব এটো মাইনাসত প্লাসত হৈ গল তো 5x টো ইপিনে লিখিছো 15 টো ইপিনে লিখিছো মানে এটো এনেকৈ কৰিছো আৰু এইটো ইপিনে আনিছো এনেকৈ কৰিছো তো 5x = 15 এনেকুৱা লিখিছো এইটো মানে এইটো লাইন লিখা নাই আমি এইটো লাইন নিলিখি কেনে এইটো ডাইৰেক্ট লিখিছো আমি এবাৰ সোয়া x মান পাই যাবা x = কি হৈ যাব 15/5 হৈ যাব মানে কি 5 টো x লগত ইনটু হৈ আছে সো ইপিনে গলে তোমাৰ ডিভাইড হৈ যাব সমান্তৰাল ইপিনে গলে তেনে x মান পাই গলো x মান ইয়াৰ পৰা কি হ'ব তোমাৰ 15 ৰ মাজত 3 x মান পাই গলো ইয়াতে তুমি y মান ওলাই দিয়া ইয়াতে কি y = 5 - 2x আছিল সো এটো ইয়াতে কে y = 5x - 2 5 - 2x আছিল সো 5 - 2 ইনটু x মান কি পাইছো 3 পাইছো তাতে 3 বহাই দিয়া এইটো মানে কি এটাৰ মান আৰু বেলেগ ঠাইত বহাই দিয়া হেতুক মানে তোমাৰ প্ৰতিস্থাপন বুলি কোৱা হয় মানে প্ৰতিস্থাপন কৰা তাত যায় মানে এঠাইৰ পৰা আন ঠাইলৈ যায় কেনে প্ৰতিস্থাপন কৰা 5 - 6 হ'ব তেনেহলে y মান আহিব তোমাৰ 1
এতেকে x ইকুৱেল আমি 3 পালোঁ আৰু y ইকুৱেল আমি 1 পালোঁ। এনেকৈ আমি ভেলুবিলাক পাব পাৰোঁ, মানবিলাক x আৰু y মানবিলাক পাব পাৰোঁ। আৰু x আৰু y মান পাই গ'লে আমাৰ সমাধান হৈ গ'ল। এইটো আমাৰ প্ৰতিষ্ঠান পদ্ধতিৰ সমাধান উলিওৱা এইটো নিয়ম আমাৰ। যেনেকৈ আমি অংকবিলাক কৰিব লাগিব। আগলৈ যিবিলাক অংকবিলাক দিয়া থাকিব, দুটা সমীকৰণ দিয়া থাকিব কেতিয়াবা বা কেতিয়াবা বনাই ল'ব লাগিব কুৱেশ্যনৰ পৰা। যেনেকৈ আমাৰ সমাধানবিলাক কৰিব লাগিব। আহে আমি সমাধানবিলাক কৰোঁ। উদাহৰণ 7ত চোৱা, তলৰ সমীকৰণযোৰ প্ৰতিস্থাপন পদ্ধতিৰে সমাধান কৰা। তলত দুটা সমীকৰণ দিয়া আছে যে 7x - 15y = 2 দিয়া আছে আৰু x + 2y = 3। এই দুটা সমীকৰণ দিয়া আছে। এই সমীকৰণ দুটা আমাৰ কি প্ৰতিস্থাপন পদ্ধতিৰে সমাধান কৰিব লাগিব। এই দুটা সমীকৰণ আমাৰ দিয়া আছে। চ' এটা সমীকৰণ তুমি 1 নম্বৰ বুলি ধৰি ল'বা আৰু এইটো 2 নম্বৰ বুলি ধৰি ল'বা। তুমি 1 নম্বৰ ইয়াতে ইমপ্লাছ কৰি 1 নম্বৰৰ পৰা তুমি x ৰ মান বা y ৰ মান তুমি ওলাই ল'ব পাৰা, তোমাৰ ইচ্ছা। আৰু 2 নম্বৰৰ পৰা x ৰ মান বা y ৰ মান তুমি ওলাই ল'ব পাৰা। এতিয়া আমি ধৰা 1 নম্বৰৰ পৰা আমি x আৰু y ৰ মান ওলাই ল'ম। x ৰ মান আৰু y ৰ মান নহয়, যিকোনো এটাই ফাৰ্ষ্টত কি কৰিব লাগিব, যিকোনো এটাৰ মান ওলাব লাগিব। মানে ছেকেণ্ডটোত পুট কৰি বহাই কেনে তোমাৰ এটাৰ ভেলু ফাৰ্ষ্টত ওলাব লাগিব, ছেকেণ্ডটোৰ ভেলু তোমাৰ ছেকেণ্ড টাৰ্মত ওলাব লাগিব। যে তুমি 1 নম্বৰটো ইমপ্লাছ কৰা। এতিয়া 2 নম্বৰটো কৰিব পাৰিলে হয়, তোমালোকৰ ইচ্ছা। 7x - 15y = 2। ইয়াৰ পৰা x ৰ মান ওলালে কি হ'ব? 15 আছে, সেইপিনে গ'ল কি +15y হৈ যাব, +15y। এতিয়া 7টো তেনেহ'লে x ৰ লগত ডিভাইড হৈ আছে। এটা লাইন কিন্তু মই শ্বৰ্ট কৰিছোঁ। কেনেকৈ কৰিব লাগে এইটো তোমালোকে শিকি যায় চাগে। মানে মাজত এটা লাইন এনেকুৱা আছিল যে 7x = 2 + 15y। এইটো লাইন আছিল মাজত, 7x = 2 + 15y। এতিয়া 7টো ইপিনে গ'লে কি ডিভাইড হৈ যাব গোটেইখিনিৰ লগত। তো এইটো লাইন মই স্কিপ কৰিছোঁ বা শ্বৰ্ট কৰিছোঁ তোমালোকক মানে শ্বৰ্ট কৰি শিকাবৰ কাৰণে। এতিয়া 7 দি দিলোঁ। এনেকৈ আমি x ৰ মান ওলাই দিলোঁ। তো এইটো তুমি 3 নম্বৰ বুলি ধৰি ৰাখা। এইটো তুমি 3 নম্বৰ বুলি ধৰি ৰাখা। এতিয়া 2 নম্বৰটো তুমি ইমপ্লাছ কৰা। 2 নম্বৰ কি সমীকৰণ পাইছিলা? এই সমীকৰণটো ইয়াতে বহাই দিয়া যে x + 2y = 3। এতিয়া x ৰ মান ইমানখিনি যে পাইছিলা, 2 + 15y/7টো পাইছিলা। তো x ৰ ঠাইত সেইখিনি মান বহাই দিয়া, 2 + 15y/7। এইখিনি x ৰ ঠাইত বহাইছোঁ, বেলেগ ঠাইত কিন্তু বহোৱা নাই। x ৰ মান যিহেতু এইখিনি x ৰ মান, চ' x ৰ ঠাইত বহাইছোঁ, +2y = 3। এতিয়া চোৱা, তোমালোকৰ এইবিলাক তোমাৰ ভগ্নাংশৰ যোগ বিয়োগবিলাক এতিয়া তোমালোকৰ লাগিব। যোগ বিয়োগ পূৰণ, বজ্ৰপূৰণবিলাক সেইকাৰণে এইবিলাক লাগিবৰ কাৰণে তোমালোকক আগতে মই শিকাই ৰাখিছোঁ। ভিডিঅ'বিলাকক বনাই কিনে তোমালোকক ভালদৰে বুজাই ৰাখিছোঁ। এইবিলাক এতিয়া লাগিব এইবিলাক। তো তোমালোকে যদি এইবিলাকৰ যদি নাজানা কেনেকৈ ভগ্নাংশৰ যোগ বিয়োগ এইবিলাক কৰিব লাগে, লসাগুবিলাক কেনেকৈ ল'ব লাগে, চ' আগৰ ভিডিঅ'বিলাক চাই কিনে তোমালোকে আগতে শিকি লোৱা। সেইবিলাকৰ কনচেপ্ট আগতে তোমালোকে জানি লোৱা, তাৰপিছত এইবিলাক কৰোঁতে তোমালোকৰ সহজ হৈ যাব। সেইটো চোৱা, এবাৰ লসাগু ল'ব লাগিব। লসাগু তোমাৰ কি, ইয়াতে 7 আছে, ইয়াতে একো নাই মানে কি, লসাগু তোমাৰ 7 হ'ব। আৰু এইটো যিহেতু এইটো 7 আছে, ওপৰৰ এইখিনি ছেম থাকিব, 2 + 15y। আৰু এইটো হ'ব তোমাৰ 7 আছে, ইয়াতে 1 আছে, 1 7 লগত ডিভাইড কৰিলে 7 হ'ব। 7টো 2 লগত ইনটু কৰিলে 14y = 3 থাকিব। এতিয়া বজ্ৰপূৰণ কৰি দিয়া। বজ্ৰপূৰণ কৰিলে এইটো তোমাৰ ছেম থাকিব, 2 + 15y + 14y = 21 হৈ যাব। 15y + 14y, 15y আৰু 14y টো প্লাছ কৰিলে তোমাৰ 29y হৈ যাব। আৰু এইটো ইপিনে গ'লে মাইনাছ হৈ যাব, 21 - 2। এতিয়া চোৱা, y = কিমান হৈ যাব, 21 - 2 কৰিলে কি 19 হৈ যাব, 19। আৰু y টো 29টো y লগত ইনটু হৈ আছিল, চ' এইপিনে গ'লে কি ডিভাইড হৈ যাব। চ' y মান আমি পাই গ'লোঁ, y মান হ'ল তোমাৰ 19/29। এইটো এটা পাই গ'লোঁ। এতিয়া তোমাৰ x ৰ মান লাগে। x ৰ মান কি কৰিবা, এতিয়া তুমি 3 নম্বৰটো পাইছিলা, এতিয়া তুমি 3 নম্বৰ ইমপ্লাছ কৰিবা। চ' 3 নম্বৰটো ইমপ্লাছ কৰিছোঁ। 3 নম্বৰ ইমপ্লাছ কৰি ইয়াতে য'ত y আছে, y ৰ মানখিনি ইয়াতে বহাই দিবা। চ' y মান বহালে তোমাৰ 2 + 15, y টো 15 লগত ইনটু আছে, চ' 19/29/7। এইখিনি তুমি কেলকুলেশ্যন কৰি দিয়া। এইখিনি কৰি দিছোঁ, 2 + এইটো 285, এইটো পূৰণ কৰিলে 15 আৰু 19টো পূৰণ কৰিলে 255 আৰু 29 7। এইখিনি কৰিলে তোমাৰ চোৱা, এটা আকৌ লসাগু ল'ব লাগিব। লসাগু ল'লে তোমাৰ 29 হ'ব। এতিয়া হ'ব 29,
58 প্লাস 285 এটা হ'ব 7 এই ওপৰখিনি কৰাৰ আগতে 29 আৰু ওপৰখিনি প্লাস কৰিলে তোমাৰ 3 এদিকে 58 আৰু 285 টো প্লাস কৰি 343 দি পালো এটা 7 ডিভাইডেড বাই 7 সো এইখিনি কৰিলে তোমাৰ কি হ'ব ওপৰখিনি সেম থাকিব তো 343 টো সেম থাকিব 29 আৰু তলত কি আছে 7 টো তোমাৰ ডিভাইড হৈ আছিল তো এইটো ইনটুত ললে কি হ'ব 7 টো 7 ৰ তলত কি একো নাই মানে কি 1 এটা ইনটু হৈ আছে সো ডিভাইড হৈ আছে সো 1 টো ওপৰত যাব আৰু 7 ৰ তলত আহিব সো এটো এইটো কাটিব পাৰা এইটো কাটিলে তোমাৰ 4 আৰু এটো তোমাৰ 6 থাকিব 49 গতিকে 49/29 आंसर আমাৰ আহি গল x ৰ মান হল ইমানখিনি x ৰ মান এতেকে x = 49/29 আৰু y ৰ মান হল 19/29 এইটো আমি आंसर পাই গলো উদাহৰণ এইটো তোমাৰ অনুশীলনী 3.1 ৰ পৰা তুলি দিয়া হৈছে সো এটা তোমালোকে চাই চাই কেনে কৰিবা উদাহৰণ 9 টো মই কৰি দি আছো এটা চাও উদাহৰণ 9 টো তোমাক কি দি আছে এইটো উদাহৰণ 2 ত আছিল উদাহৰণ 9 টো যদি কি দি আছে দুডাল পেন্সিল আৰু তিনিডাল ৰবৰৰ দাম 9 টকা এইটো উদাহৰণ 2 ত কিন্তু কৰিছো আকৌ কৰি দি আছো আকৌ চাৰিডাল পেন্সিল আৰু তিনিডাল ৰবৰৰ দাম তোমাৰ 18 টকা প্ৰতিডাল পেন্সিল আৰু প্ৰতিডাল ৰবৰ দাম উলিওৱা এটা কি এইটো আমাৰ কি পজিশন পদ্ধতিৰে উলাব লাগিব সো আগতে যেনেকৈ কৰিছিলা হেনে তেনেকৈ তুমি এডাল পেন্সিলৰ দাম আৰু এডাল ৰবৰৰ দাম তোমালোকে ধৰি লবা এডাল পেন্সিলৰ দাম তোমাৰ x ধৰিলা আৰু এডাল ৰবৰৰ দাম তুমি y বুলি ধৰিলা এনেকৈ ধৰি লোৱা সো এডাল পেন্সিলৰ দাম আমি x টকা ধৰিছো আৰু এডাল ৰবৰৰ দাম আমি y টকা ধৰিছো তে অ্যাকর্ডিং টু কোশ্চন মানে প্ৰশ্নমতে সো প্ৰশ্নমতে কি কৈছিল ফাৰ্স্টত চোৱা দুডাল পেন্সিল আৰু তিনিডাল ৰবৰ কিনিছিল দুডাল পেন্সিল আৰু তিনিডাল ৰবৰ তোমাৰ দুইটা মিলি পেলাই তো 9 টাকা লৈছিল সো এডাল পেন্সিলৰ দাম তোমাৰ x টাকা হয় তেনেহলে দুডাল পেন্সিলৰ দাম কিমান হ'ব x * 2 হ'ব এডাল পেন্সিলৰ দাম তোমাৰ যদি 7 টাকা আছিল বা এডাল পেন্সিলৰ দাম যদি 5 টাকা আছিল তেনেহলে দুডালৰ দাম কিমান হ'ব 5 ৰ লগত 2 ইনটু কৰি দিলে হৈ যাব 10 টাকা নে কম পাও সেইকাৰণে এডাল পেন্সিলৰ দাম x টাকা ধৰিছো সো দুডালৰ দাম কি হ'ব 2x মানে কি 2 * x আৰু তিনিডাল ৰবৰ তেনেহলে 3y একেলগে কিমান টাকা দি কিনিছিল 9 টাকা দি কিনিছিল এটো এটা আমি পাই গলো এটো তুমি 1 নম্বৰ দিয়া আৰু 2 নম্বৰত কি আছিল 2 নম্বৰত আছিল তোমাৰ চাৰিডাল পেন্সিল আৰু তিনিডাল ৰবৰ চাৰিডাল পেন্সিল তেনেহলে হ'ব 4x আৰু তিনিডাল ৰবৰৰ দাম তোমাৰ কি 18 টাকা দি কিনিছিল এটা আমি 2 নম্বৰ ধৰিম এটা তো বুজি পাইছা এটা চোৱা 1 নম্বৰটো তুমি ইমপ্লাস কৰা 2x + 3y = 9 ইয়াৰ পৰা x ৰ মান উলাই লোৱা x ৰ মান উলালে তোমাৰ 9 - 3y 2 আৰু তুমি 3 নম্বৰ বুলি ধৰি ৰাখা 2 নম্বৰটো ইমপ্লাস কৰা 2 নম্বৰটো ইমপ্লাস কৰিলে 4x + 3y এটো 2 নম্বৰ = 18 এতে x ৰ মান তুমি বহাই দিবা 4 x ৰ মান কি আছিল 9 - 3y 9 - 3y/2 আমি x ৰ ঠাইত বহাইছো মানে কি 4 x টো 4 লগত ইনটু হৈ আছে সো এইখিনি কি এই x ৰ মানখিনি গুটেইখিনি 4 লগত ইনটু হৈ থাকিব প্লাস 3y = 18 এটো এইখিনি ক্যালকুলেশন কৰি দিয়া সিম্পল ক্যালকুলেশন এটো 4 টো কে ওপৰৰখিনিৰ লগত ইনটু হ'ব তলৰখিনিৰ লগত ইনটু নহয় এটো সব তলৰখিনিৰ লগত ইনটু নহয় মানে কি 4 টো এইখিনিৰ লগত ইনটু আছে সো 2 দি আমি 4 ত কাটি দিব পাৰিম তেনে 2 দি যদি 4 ক কাটা তেনে কি 2 আহি যাব সো 2 9 - 3y + 3y = 18 এটা 2 টো এই গুটেইখিনিৰ লগত ইনটু কৰি দিয়া 18 - 2 3 = 6y + 3y = 18 তেনেহলে 18 টো ইপিনে গলে কি মাইনাস হৈ যাব তেনে -6y আৰু এটা এটা কৰি দেখাইছো -6y + 3y 18 - 18 মানে কি এইটো +18 হৈ আছিল সমান চিন ইপিনে গলে মাইনাস হৈ গল এটো -6y + 3y তেনেহলে -3y হ'ব = 0 y মান কি হ'ব y = 0/-3 = কি হৈ যাব তোমাৰ 0 হৈ যাব এটো 0 লগত যিকোনো ডিভাইড কৰিলে মানে ওপৰত যদি 0 থাকে তলত জিকে নাখাও কিয় आंसरটো তোমাৰ 0 হৈ যায় তেনেহলে আমি y মান 0 পাই গলো এতে তোমালোকৰ x ৰ মানখিনি উলাই দিছো এটো x = ইমানখিনি আছিল
সো x মানটো ইমানখিনি আছিল সো এইটো 3 নম্বৰ আমি ইমপ্লাইজ কৰিম এইটো আমি 3 নম্বৰ ধৰিছিলো x ইকুৱেল 9 minus 3y by 2 ইয়াতে তোমাৰ y মান কিমান 0 পাইছিলো তো 0 টো বহাই দিম 9 minus 3 into 0 by 2 এইটো তোমাৰ ক্যালকুলেশন কৰিলে 9 minus 0 লগত যিকোনো ইনটু কৰিলে তোমাৰ 0 হৈ যায় ডিভাইডেড বাই 2 তেনেহলে কি থাকিব 9 by 2 এইটো কৰিলে 4.5 তো এইটো आंसर আহি গল 4.5 তাৰ মানে কি এটা পেন্সিলৰ দাম আমি 1 টকা ধৰিছিলো এটা চোৱা এটা পেন্সিলৰ দাম আমি 1 টকা ধৰিছিলো তাৰ মানে এটা পেন্সিলৰ দাম কিমান হল 4.5 টকা মানে 4 টকা 50 পয়সা আৰু এটা ৰবৰ দাম 0 টকা মানে কি ৰবৰ চাই কিনাই নাছিল তোমালোকে এইটো যেটো এনেকুৱা आंसर আহিছে এইটো সাগে কোশ্চেনটো ভুল আছে মোৰ লাগি আছে কোশ্চেনটো ভুল থকা যেন লাগি আছে যিকে নহক আমি आंसरটো তো পালো না y মান আমি 0 পাইছো আৰু x মান আমি 4.5 পাইছো তো সমাধান আমাৰ ওলাই গল সো নেক্সট টু সোৱা 10 নম্বৰ উদাহৰণটো 10 নম্বৰ উদাহৰণটো উদাহৰণ 3 আমি কৰিছিলো এইটো উদাহৰণ 3 এটো সো ইয়াৰ পৰা কিন্তু আমাৰ সমাধান নাহে মানে x আৰু y ৰ মানটো আমাৰ নাহে কাৰণ তোমালোকে এটো যদি সোৱা a1 by a2 ৰিজন বিলাক যদি কৰি সোৱা সো a1 ৰ মান আছে 1 আৰু a2 ৰ মান আছে 2 তেনেহলে এটো কৰিলে a1 by a2 কৰিলে 1 by 2 আহিব আকৌ a b1 b1 ৰ মান আছে 2 আৰু b2 ৰ মান আছে 4 তেনেহলে 2 by 4 এটো কৰিলে তোমাৰ 1 by 2 আহিব গতে a1 by a2 equal b1 by b2 হল আকৌ c1 by c2 সোৱা c1 আছে -4 আৰু c2 আছে -12 তেনেহলে কি -4 -12 কিন্তু এটো কৰিলে তোমাৰ 1 by 3 আহিব গতিকে a1 by a2 আৰু b1 by b2 ইকুয়াল আছে বাট c1 by c2 ইকুয়াল নহয় মানে c1 by c2 ৰ মান আহিল তোমাৰ 1 by 3 গতিকে কি এনেকুৱা a1 by a2 ইকুয়াল b1 by b2 নট ইকুয়াল c1 by c2 হলে কি এটোৰ সমাধান নাথাকে তেনেকুৱা এটো কৰি দেখাইছে তোমাৰ লাষ্টত কোনো x আৰু y একো ভ্যালু আহাই নাই একো মান আহাই নাই এটা আমাৰ গতিকে এই উক্তিটো অসত্য মানে কি ইয়াৰ এটো অসংগত আৰু এটোৰ কোনো সমাধান নাথাকে নেক্সট আহিব আমাৰ অনুশীলনী 3.3 তো 3.3 আমি নেক্সট ভিডিওত স্টার্ট কৰিম আজিৰ কাৰণে ইমানখিনি থ্যাংক ইউ